এতিয়া আমৰ ছিজনত আমেৰে বেলেগ নবনালেও প্ৰত্যেকৰে ঘৰতে আমৰ আচাৰ বনোৱাই হয়। আজি ময়ো আমৰ আচাৰৰ এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ। এনেকৈ আপোনালোকে 10 মিনিটৰ ভিতৰতে বনাব পাৰিব। আমখিনি কাটিবও নালাগে আৰু ৰ'দতো দিব নালাগে। এয়া 1 কেজি আম আছে, কিন্তু ইয়াৰে মই 3টা আমেৰেহে আচাৰখিনি বনাম। ৰুকনিৰ যিটো ডাঙৰ ছাইড, সেই ছাইডটোৰে আমকেইটা ৰুকি লৈছোঁ। ৰুকনিৰ সলনি আপোনালোকে চপাৰ থাকিলে চপাৰতো চপ কৰি ল'ব পাৰে। আৰু গুটিটো যাতে পিচ নাখায় সেইটো কথা ভালকৈ মন কৰিব। ৰুকি ল'লে সময়টোও কম লাগে আৰু ৰুকি লোৱাৰ কাৰণে আমৰ পিচখিনিও খুব পাতলা পাতলা হয়। গতিকে ৰ'দত নিদিয়াকৈও একেদিনাই বনাই লগে লগেই খাব পাৰিব। একেদৰেই মই গোটেই আমখিনি এয়া ৰুকি ল'লোঁ। আচাৰত দিবৰ কাৰণে মছলাখিনি ৰেডি কৰি লৈছোঁ। 3টা আমৰ জোখত লৈছোঁ গোটেইখিনি। ইয়াতে মই লৈছোঁ এচামুচ গোটা জীৰা, 2 চামুচ লৈছোঁ ক'লা সৰিয়হ, 2 চামুচ ইয়াতে দিছোঁ কেঁচা চফ, প্ৰায় আধা কেজি আমৰ জোখতে গোটেই মছলাখিনি লৈছোঁ। আৰু ইয়াতে এতিয়া মই দিছোঁ আধা চামুচ মিঠি গুটি আৰু আধা চামুচ দিছোঁ জনি গুটি বা যিটো ajwain বুলি কয়। এতিয়া এই গোটেইখিনি অলপ সময়ৰ কাৰণে শুকানকৈ ভাজি ল'ম। ফ্ৰাই পেনখন ভালদৰে গৰম হোৱাত ইয়াতে এতিয়া মছলাখিনি দি লৈছোঁ। আৰু আচাৰৰ কাৰণে জ্বলাটো আপোনালোকে নিজৰ টেষ্ট অনুসৰি কম বা বেছি কৰিব পাৰে। মই ইয়াতে মাত্ৰ 2টাহে শুকান জলকীয়া দিছোঁ। এইখিনি এতিয়া নমাই ৰাখিলোঁ আৰু আচাৰৰ কাৰণে 1 কাপ তেল ধোঁৱা ওলোৱালৈকে তেলখিনি গৰম কৰি লৈছোঁ। আৰু মছলাখিনিও এয়া খুন্দি লৈছোঁ। তেলখিনিও এয়া চাওক খুব ভালদৰে গৰম হৈছে। এতিয়া এইখিনি ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ। মছলাখিনিও পিচি লোৱা হৈ গৈছে। আচাৰৰ কাৰণে মছলাখিনি অলপ এনেকৈ গোটা গোটা হৈ থাকিলে টেষ্টটো বেছি ভাল লাগে। গতিকে মই তেনেকৈয়ে সেইখিনি ৰাখিছোঁ। আপোনালোকে মিক্সিৰ জাৰতো ধুনীয়াকৈ পিচি ল'ব পাৰে। এতিয়া গোটেইখিনি এটা ডাঙৰ বাতিলে লৈ লৈছোঁ, তেতিয়া সানিবৰ কাৰণে সহজ হ'ব। এতিয়া ইয়াতে অলপ বেছিকৈ নিমখ দিলোঁ, হালধি, জলকীয়া গুড়ি, আধা চামুচ ক'লা জীৰা আৰু যিখিনি আমি মছলা ৰেডি কৰিছিলোঁ গোটেই মছলাখিনি প্ৰথমতে ইয়াতে দি লৈছোঁ। এতিয়া প্ৰথমতে তেল নিদিয়াকৈ গোটেইখিনি ভালকৈ মছলাৰে সৈতে সানি লৈছোঁ। আৰু আচাৰখিনি এনেকৈ যেতিয়া বনায় তেতিয়া লগে লগেই খাব পাৰিব, কাৰণ খুব মিহি হয়। এতিয়া ইয়াতে অলপ অলপকৈ তেল দি গোটেইখিনি ভালকৈ মিক্স কৰি ল'লোঁ। প্ৰিজাৰ্ভেশ্যনৰ কাৰণে ইয়াতে আৰু বেলেগকৈ ভিনেগাৰ ব্যৱহাৰ নকৰোঁ, কাৰণ ইয়াতে তেলখিনি খুব ভালদৰে গৰম কৰি ব্যৱহাৰ কৰা হৈছে। গতিকে আৰু বেলেগকৈ ভিনেগাৰ ব্যৱহাৰ নকৰিলেও হৈ যাব। আৰু তেলটো যদি অলপ কম যেন পাইছে তেতিয়া আৰু অলপমান তেল ভালকৈ গৰম কৰি ঠাণ্ডা কৰি লোৱাৰ পিছত ইয়াতে এড কৰি দিব। আচাৰৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।